সংযুক্ত হয় নিলয় অতি দুৰ্ভাগ্যজনক ঘটনা যে উগ্ৰপন্থীৰ সন্দেহত এম্বুশ চলোৱা হল সাধাৰণ নাগৰিকৰ ওপৰত এই ঘটনা কেন্দ্ৰ কৰি এতিয়া জ্বলি উঠিছে নাগাল্যান্ড হয় প্ৰথমতে মই ক'ব বিচাৰিম যে কেটামান দৃশ্য মই দেখুৱাব বিচাৰিম প্ৰথম এই দৃশ্য যদি আপোনালোক দেখিছে মই সাউন্ডটো আপোনাক শুনাই দিছো या देखिसे ए दृश्य हल आज ये मुहूर्त मन जिलार तक उत्तप्त परिस्थिति विक्षोभ प्रदर्शन कर राइज ऊल्हि तक आसाम राइफल्सर सावनीत आक्रमण कर हिलगुटी दलिया सावनी शिविर जी बेरेकेड आसे बेरेकेड भांगी मानुहे सोमाय जोৱাৰ चेष्टा কৰিছে লগতে मन जिलात बर्तमान बंदूकर शब्द शुना गई अग्निसंयोग কৰা হৈছে बहु ठाइत धुआं देखा गई से जुई देखा गई से और केबा राउंडो गुली तक शब्द शुना गई से तो बर्तमान मन जिला परिस्थिति एकेबारे अशांत जिसर घर लड़ा ढुकाइसे घर मानु ढुकाइसे सेসকল मानु लगते गोटेई गाँवर मानु प्राय हजार हजार मानु पथले राजपथले ओलाई आहिसे और आहि पेलाय आसाम राइफल्सर शिविर तक घेराव करिसे उत्तप्त परिस्थिति समान्तराल भावे कोहिमात आज नेफिउरियर केबाटाओ आज राज्यिक तेखेतर निजर कार्यक्रम आसिल हर्नबिलरो दुटामान कार्यक्रम आसिल सकलोखिनि बातिल करा होइसे केबिनेटर एटा जरुरी तक मिटिंग आज करा होइसिल केबिनेट एकेलगे बहिसिल मुठते ए परिस्थिति शांत रखार कारणे मन जिलात बहुत सेना तक मोतायन करा होइसे आरो बर्तमान तार परिस्थिति और आज जी विक्षोभ प्रदर्शन करा डिमापुर आज बंटी प्रज्वलन करा सकोखिनि विवरी मैं बिजु मो आमार लगत आछे बिजु डेका उत्तर पूबर गोटे जीखिनि आज रातिपुवार घटी आछे एखिनिर ओपरत चकु राखिसे बिजु হয় কইনাক আসলতে গোটেই বস্তিটো হল কইনাক মন জিলাৰ সেই অঞ্চল চোৱা কইনাক সকল হল আটাইতকৈ সাহসী আৰু কইনাকৰ তেওঁলোকৰ যিখিনি নীতি নিয়ম তেওঁলোক অতি সাহসী আৰু হেড হান্টাৰ হিচাপে সমগ্ৰ পৃথিৱীয়ে তেওঁলোকক জানে আৰু সেই হেড হান্টাৰ কইনাক সম্প্ৰদায়ৰ লোকসকলৰ ওপৰত যিহেতু যোৱাকালি সন্ধিয়া অপ্ৰীতিকৰ ঘটনাটো সংঘটিত হ'ল এনে সন্ধিক্ষণত তেওঁলোক माने केवल मात्र मन जिलाते नहय नागालैंड मणिपुर सिफाले चुबुरिया राष्ट्र म्यानमार थका कन्याक जागुर खाई उठिसे एटाई मेसेज दिसे जे नगाসকल ए विपदर कालसुवात एकत्रित हबले सकलो सम्प्रदाय जिमान हियन उपजाति आसे जाति आसे सम्प्रदाय आसे सकलो एकत्रित होय ए एकत्रित होय गुटेखिनि तेलके आसपार विरुद्धे आको बिजु एटा कथा हल जे काली राति कोआ होइसिले जे तात सेना बाहिनी तात आसिले तक तखतसकले इनफर्मेशन आसिले जे ता हेफालेदी NSCN बा उग्रवादी मुभमेंट आसे और हेबाबे जेतिया ट्राकखनत मानु आहिसिले तखलकर रखाब कोआ होइसे तारपछत तात गुली चलना करे प्रत्युत्तरत किन्तु मानुहर माजर पुरा गुली चलुआ होय बुली तेनुकाके एटा मंतव्य प्रकाश करिसे घटनाटो कि घटिसिले तात आसलते सेनार तरफर विशेषक 27 नंग आसाम राइफल्सर तरफर जीखिनि कथा कोआ होइसे तेनले কৈছে যে তেওঁলোকৰ হাতত স্পেসিফিক ইনপুট আছিল যে NSCN ইউঙাং নেতৃত্বাধীন NSCNৰ সেই অঞ্চল চোৱাত দখল আছে আৰু তেওঁলোকৰ এটা টিম তাত মুভমেন্ট কৰাৰ তথ্য আছিল কিন্তু আচলতে সকলো বিষয়খিনি যেহেতু স্পষ্ট হৈ গৈছে যে আটাইকেগৰাকী নিহতৰ ভিতৰত গোটেইকেগৰাকী নিৰীহ ইনোসেন্ট পিপল গাঁওবাসী হয় তেওঁলোক তাৰ ওচৰতে থকা অতি আৰু লৱাৰ ঠাইখিনি সেই অঞ্চলত বৃহৎ এটা কয়লাৰ ভাণ্ডাৰ আছে তাতে তেওঁলোকে খনন কাৰ্য চলাই আহিছিল তাৰ শ্ৰমিক হিচাপে কাম কৰিছিল আৰু সেই ইনফৰমেশ্যনটো কোনোবাই নহয় কোনোবাই মিছলিড কৰিছে আসাম ৰাইফলছক তেওঁলোকে ভাবিছিল যে তেওঁলোকে তাতে NSCN ইউঙাং গোটৰ এটা দল আহিব বুলি কিন্তু সেইটো মিছলিড হ'ব পাৰে বুলি সন্দেহ কৰা হৈছে যিহেতু আমি আসাম ৰাইফলছৰ বা সেনাবাহিনী যেতিয়া তেওঁলোকৰ ভাষ্যখিনি আমি শুনিছোঁ সেইখিনি পৰা এইটো কথা স্পষ্ট হয় কিন্তু मिसलिड कोने करिले सेटु एटा गुरुत्वपूर्ण एटु बहुते इतिया कब बिचारे जे एटु प्रि प्लेन्ड भावे आक्रमण करा होइसे बहु दिन धरि पेले से अंचल चोटा कोनो धৰণৰ घटना प्रवाह সংঘটিত হোৱা নাছিল যদিও চান্দেলত মণিপুৰত হৈছে অৰুণাচল এইখিনিতে মই আৰু এটা কথা কব বিচাৰিম যে আমি চুৰাচানপুৰৰ মণিপুৰৰ ঘটনাটো দেখিছো তাত আমি কৈছিলো যে ইন্টেলিজেন্সৰ এটা ফেইলিয়াৰ হৈছে আৰ্মীৰ ওচৰত ইন্টেলিজেন্স নাছিলে যে এম্বুশ এটা লৈ কৰিব কালিও যদি আমি ঘটনাটো দেখো কালিটো কিন্তু ইন্টেলিজেন্স ফেইলিয়াৰ বুলি ক'ব লাগিব যেহেতু তেখেতসকলক কোৱা হৈছিলে NSCNৰ মানুহ আহিছে কিন্তু আচলতে NSCNৰ মানুহ নহয় আপোনাৰ মতে নিৰীহ মানুহ তাত আছিলে তাৰ লোকেল স্থানীয় যুৱক আছিলে যিসকল যুৱক তাৰ ওচৰ কয়লাখনিৰ পৰা উভতি আহিছিল ইন্টেলিজেন্স ফেইলিয়াৰ হৈছিলে निश्चितকৈ আপুনি যদি চাই যে যোৱা ৩টা বছৰৰ পৰা যিখিনি এনে ধৰণৰ এম্বুশ হৈছে আটাইকেইটাত ইন্টেলিজেন্ট ফেলৰ বুলি এটো কাৰণে ক'ব লাগিব। যদি সঠিক ইনপুট থাকিলেতেন তেতিয়া হলে আসাম ৰাইফলছৰ বহুকেইটা এম্বুশ হৈছে। এনএলএ পিএলএ হওক বা এনএসএন হাপলাং গুটে হওক বা তাত ১৮টা চান্দেলত যেটো ঘটিছিল তাত পিএলএ আছিল, এনএসএন কে আছিল, পিপা কৰা तार आलफारो एट दल तक आल जौथभवे तक आक्रमण कर एम्बुश पर्यवेक्षण कर स्पष्ट इंटेलिजेंस फेलर घटना संघटित तार मानु तार लोकल जिखिनि मानु आछे तेखेतসকলে चुका अस्त्र दा जाठी लै पे आसाम राइफल्सर बा तार 27 नং आसाम राइफल्सर ऊपर आक्रमण करिसिल आरो तात आमी देखिछु केबाखन गाड़ी जलाई दिया होइसे। आजिও देखिछु এই মুহূৰ্তত বন্দুকৰ শব্দ শুনা গৈছে, অগ্নিসংযোগ কৰা হৈছে, आसाम राइफल्सर কেম্পত হিলগুটি দলিওৱা হৈছে, शिविर भांगार चेष्टा करा हुइसे। हाँ आसलते कन्याक जातिटोवे हल साहसी और हेड हान्टार जाति प्रति घरे घरे एकूटाक हस्तनिर्मित बंदूक थी और दाबिलक सकुए जाने शिकारी जाति साहसी जाति और जोकाली घटना जी संघटित हल प्रथम अवस्था आसाम राइफल्सर एम्बुश कर गाड़ीखन गाड़ीखन अहार लगे अहर्निशे धाराषारे गुलीबर्षण कर घटनास्थलते छजन निरीह युवक तक निहत हो पे इतिम्य गाँववासी स्पष्ट हल। 6 निहत हो तार पास गोटे गाँववासी जग्रत हो ऊल्हि तक जाठी जुंग जोने जी पाए बंदूक हस्तनिर्मित बंदूक प्रति घरे घरे थके और सूहे आक्रमण कर जांगुर खा उठिल। आजिও जी घटना संघटित हो गुलिर शब्द शुना गई जल् दिया गई से बाहन कालिओ जल् दी आजिও केम्प आसाम राइफल्सर केम्प आक्रमण कर गुली बारूदर खेलार आज नतुन कथा नहय। अच्छा नागालैंड सरकार नेफिडे रातिपुवाते कले जे एटा एसआईटी गठित कर दिया होइसे, एसआईटी द्वारा इन्वेस्टिगेशन करा हबो और इन्वेस्टिगेशनर पछत जी कारण समूह जानार पिছত जी दुखी आछे तार दुखीर ऊपर विहित व्यवस्था लोआ हबो। द्वितीय कथाटो हल नागालैंडत एटा बर्तमान जी पीस प्रसेस चलि आछे, जी ट्राइपार्टेट बार्ता चलि आछे आर लगते फ्रेमवर्क फर एग्रीमेंट तेनेकुवा एटा घटनार माजत आजिर एई घटना तार किबा प्रभाव परिब पारे नेकि? डेफिनेटली पड़ब कारण भारत सरकार अति सोनकाले क्रिसमस आहि आसे तार आगे आगे विचारिसे किन्तु एन एस एनर मूल गुटटो NACN IMA विचारि आसे पृथक पताका और पृथक संविधान अभिहने स्वाक्षर नकरे आन एटा 7टा विद्रोही संगठनर उमैहतीया मंच NNPC कैसे आमी रेडी आसो एने सन्धिक्षणत ये घटनाटो संघटित होइसे। ताके आको फेस्टिव सीजन नागासकলৰ বাবে আৰু हर्नबिल चलि आसे, हर्नबिल फेस्टिवल सन्धिक्षणत এই ঘটনাটো সংঘটিত হোৱাত জাঙুৰ খাই উঠিছে সমগ্ৰ নগা জাতি, তেওঁলোকৰ যিমানসমূহ উপজাতি আছে একত্ৰিত হোৱা। ছ'চিয়েল মিডিয়াত আজি আপুনি দেখিব যে তেওঁলোকৰ এই ঘটনাটোৱে মন জিলাৰ এই ঘটনাটোৱে ছ'চিয়েল মিডিয়াত বেছি ওপৰলৈকে গুচি গৈছে আৰু তেওঁলোকে স্প্ৰেড কৰিছে মেছেজবিলাক তেওঁলোক একত্ৰিত হ'ব লাগে আৰু আস্পা তেওঁলোকে পুনৰ আজি আস্পা ৰিপিল কৰাৰ দাবী উত্তোলন কৰা হৈছে। লগতে কালি আজি আপোনাৰ হৰ্নবিলৰ পৰা 5-6টা জনজাতি তাত যত জাতি কইনাকৰ সৈতে তেখেতসকলে প্ৰত্যাহাৰ কৰিছে হৰ্নবিলৰ পৰা। আৰু দ্বিতীয় কথাটো হল কাইলৈ দুপৰীয়া ভাগত এই 13 জন মনৰ যি 13 জন লোক তাত আজি নিহত হৈছে এই তেখেতসকলক কালি কবৰ দিয়া হ'ব। তো কালি দুপৰীয়ালৈকে পৰিস্থিতি কি কোন দিশে মুখ কৰে হেয়া কিন্তু চাবলগীয়া হ'ব। বৰ্তমান মন জিলাত ডিজিপি নাগালেণ্ডৰ ডিজিপি আহি উপস্থিত হৈছে আৰু তাত অধিক সুৰক্ষা বল তাত মোতায়েন কৰা হৈছে যাতে পৰিস্থিতি ইয়াতকৈ আৰু অৱনিত নহয়। ধন্যবাদ নীলয়, ধন্যবাদ জ্ঞাপন কৰিছো। বিজু কুমাৰ ডেকা আপোনাকো আমি ধন্যবাদ জ্ঞাপন কৰিছো। এইখিনি মুহূৰ্তৰ যি তথ্য আৰু বিশ্লেষণ আগবঢ়ালে নিউজ 18ৰ দৰ্শকসকলে অৱগত হৈছে এই মুহূৰ্তত যে পৰিস্থিতি যাতে আন বেয়াৰ পিনে ধাৱমান নহয় তাৰ প্ৰতি লক্ষ্য ৰখা হৈছে। আৰক্ষী সঞ্চালক প্ৰধান বৰ্তমান ঘটনাস্থলীত উপস্থিত হৈ সমগ্ৰ পৰিস্থিতি অধ্যয়ন কৰিছে, পৰ্যবেক্ষণ কৰিছে। কাইলৈ দুপৰীয়াৰ ভিতৰত কবৰ দিয়া হ'ব নিহত 13 জন লোকক। গতিকে তেনে সময়তো যাতে কোনো ধৰণৰ উত্তপ্ত পৰিস্থিতি নহয় তাৰ প্ৰতি সতৰ্ক দৃষ্টি ৰাখিছে আৰক্ষী প্ৰশাসনে। আৰু এইখিনি মুহূৰ্তত আমি জানাইছো যে 27 নম্বৰ আসাম ৰাইফলছৰ শিবিৰত আক্ৰমণ কৰিবলৈ উদ্যত হৈছে হাজাৰ হাজাৰ নগা লোক। হাতে হাতে বন্দুক দা লৈ ওলাই আহিছে ৰাজপথলৈ হাজাৰ হাজাৰ নগা লোক। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আনকি শূন্যলৈ গুলি চালনা কৰিছে নিৰাপত্তাৰক্ষী। chỉ đang phơi động thế nhiều. Hai lần, u tàn rồi. এই মুহূৰ্তত আমি দেখুৱাইছো এক্সক্লুসিভ ভিজুৱেলছ কেৱল নিউজ 18ত আপুনি প্ৰত্যক্ষ কৰিছে মন জিলা এই মুহূৰ্তত অধিক উত্তপ্ত হৈ উঠিছে ওটিং আৰু তিৰুবস্তিৰ ঘটনাক লৈ বৰ্তমান জ্বলি উঠিছে নাগালেণ্ড দেখিবলৈ পোৱা হৈছে জুই ধোঁৱা আৰু শুনিবলৈ পোৱা হৈছে কেৱল গুলিৰ শব্দ আৰু সিটি 18ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম